ইয়াতে চাকরি করা মানে গুহাটিতে হ্যাঁ বেয়া নহয় পিটিকে যাও পারি পিটিকে আহিব পারি অ কিন্তু ইয়াত মই কি চাকরি করিম মা হতে বা দিয়ে বা নি দিয়ে অ হেতু হয় তাকে তুমি চিন্তা করা যে তুমি ইয়াত কি চাকরি করিবা মোর পরিচয় হাহু বুড়ি নহয় মোর নাম কমলা হৌকা ধরা কাকতি এইখন ঘরৰ মই মালিকনি এইখন মোর ঘর ওই তোমালোকৰ ন খালে নে নাই জানো খবৰে পোৱা নাই নহয় ঘৰৰ মানুহে মোক আকৌ মৰিল বুলি এৰি দিলে নহয় কিয় বেংগলীলৈ পলাই আহিলো যে ইয় পলাই আহোঁতে অকণমান মা দেউতাৰ কথা ভাবিব লাগিছিল তেওঁলোকে মনত দুখ পাইছে নহয় তাকেতো সুধিবলৈ তোক মাতি পঠিয়াইছো তোৰ মনটো আছে কত হে আছে আৰু এতিয়া কৈতো একো লাভ নাই চাকৰি নাই নহয় মায়ে বিয়া নিদিয়ে আজি তুমি নহলে মোৰ মন নভৰে সপোনৰ পক্ষী হেৰি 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 আপুনি আমাৰ বাৰীৰ দিশে থাকে কৈ থাকে আছেচোন হে মানে তই কি কৈছ মই একো বুজি পোৱা নাই তই কোননো আমি কোন সেটা জানাৰ প্ৰয়োজন নাই আমি যা জিজ্ঞেস কৰিছি তাৰ চিধা চিধি উত্তৰ দাও তই মোৰ পৰা উত্তৰ বিচাৰিছ অ তোৰ কথাৰ সুৰটো অলপ বেলেগ পাইছো দে তই কোন হয় তই ক'ৰ পৰা আহিছ এটা আমাৰ বাৰী হা ওইটাতে আমি ভাড়া কৰি থাকি আপনি আমার বাড়ি থেকে কেন আসছেন হ্যাঁ আপনি কি জানেন না যে ওইখানে মাইকি মানুষ থাকে হ্যাঁ আপনার মতলব কি হ্যাঁ খারাপ এ রসুল তুই ইমান নব কি বিও তো কেনেকে কি কই আছো মই কিন্তু একো বুঝি পোৱা নাই আচ্ছা তো এই কেঁচা ঘরটো ভাড়া লৈ আছো ন তো মই কোন চিনি পোৱা নাই আপনি কে আমি আপনাকে চিনি নাই শুন আলটিমেট এই গোটেই ভাড়া ঘরখনৰ মালিক তোৰ ওচৰত ৰৈ থকা এই নৱবিবাহিত যুৱকজন আপনি মালিক কি জাতা কথা বলছেন বলেন তো মালিক তো এই বৃদ্ধ মানুষটা এই বৃদ্ধ মানুহটো সেইজন মোৰ দেউতা তেওঁ নোহোৱা হোৱাৰ পিছততো এই গোটেই ভাড়াঘৰখনৰ মালিক শাহৰুখ খান হেই ময়ো এনেই হাত দুখন দি চাইছো আপনি তাৰ মানে মালিকৰ ছেলে ছেলে নহয় মোৰ ল'ৰা ওৱান এণ্ড অনলি চন না আমিওতো তাই বলছি এইবোৰ চেলে তেলে তাই চাই মই বুজি নাপাওঁ তই মোৰ লগত কথা পাতিলে অসমীয়াত পাতিবি দে একদম অসমীয়াত পাতিবি না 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 আমি তাৰমানে আপোনাক সুধিব খুজিছোঁ যে আপুনি মোৰ বাৰীৰ ফালে কিয় গৈছিল তোৰ বাৰী অ মানে ঘৰ তোৰ ঘৰলৈ নাই যোৱা নহয় মই মোৰ কিবা এই সীমাটো চাবলৈ গৈছিলোঁ আপুনি সত্যি বলছেন তো তই কি সত্যি কথা কৈছ এই মই তোৰ ঘৰলৈ কিয় যাম নাই যোৱা বুলি কৈছোঁ তোৰ না মানে মোৰ পত্নী আছে তো অঁ থাকক আকৌ সেইকাৰণে তাৰমানে তোৰ জেৰা চলিছে এ যা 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 তোৰ যদি ঘৈণীয়ৰ ওপৰত ইমান বিশ্বাসেই নাই তই বাহিৰলৈ ক'ৰবাত যাওঁতে আগফালৰ পৰা এটা তলা মাৰি থৈ যাবি যা কি যে মানুহবোৰক ঘৰ ভাড়ালৈ দিয়ে নহয় ৰৈ আছ যে যৌ তই এইডালে মূৰটো গৰম কৰি দিলে বিশ্বাস নাথাকিলে ৰিলেশ্যনশ্বিপেই কৰিব নালাগে কি চাকৰি কৰিলে ভাল হ'ব বাৰু মাষ্টৰনী চাকৰিটো বাহিৰে অন্য চাকৰি কৰিবলৈ মনলৈ নাহিলেই নহয় এছাৰি এডাল লৈ ল'ৰা ছোৱালীবোৰক ক্লাছৰুমত গৈ এনেকে বুলি ৰঙা চকু দেখাবলৈ ইমান মন আছিল নহয় চে কি চাকৰি কৰিলে ভাল হ'ব হয় নেকি মানুহবোৰো আৰু দেই ভাল খবৰ হলেও চিঞৰিব বেয়া খবৰ হলেও চিঞৰিব উফ ৰাম চিঞৰা কথাটো বাদ দিয়াচোন ভাল খবৰটো কি সেইটো শুনা কাৰ ভাল খবৰ কোৱা মানুহবোৰে যিহে উৎসাহত ভাল খবৰ দিবলৈ আহিব তাৰ পাছত কব ফুলকবিৰ দাম কমিল সেইটোনো কিবা কবলগীয়া ভাল খবৰ নেকি আমাৰ তাতনো পাচলিৰ দাম কিমান আমি গমেই নাপাওঁ নহয় মানে আমি পাচলি নিকিনোৱেই মানে খবৰটো এলেং মৰাৰে কিন্তু ফুলকবিৰ নহয় তেনেহলে বন্ধাকবি দে পাচলি কথা নহয় ও অ মোৰ কথা তোমাৰ কথা অ ও বৌ তুমিও মোক বৌ বুলি মাতা ময়ো তোমাক বৌ বুলি মাতো কেনেকুৱা লাগিব মানে তুমি মোক বৌ বুলি মাতা আৰু ময়ো তোমাক বৌ বুলি মাতিম মই বুজি পোৱা নাই নহয় এ ভাবাচোন ভাবা পাৰিবা তেতিয়াহে গম পাবা আচল কথাটো কি এলেং মৰাৰ অ
Hey, Roba! তোমাক মই ভাল খবৰ এটা দিয়াই নাই নহয়? মায়ে ফোন কৰিছিলে। অহা দেৱৰে মাটি পঠাইছে। নখোৱা পাতিছে বুলে। গাঁৱৰ সবকে মাতিব। তাৰ মানে তোমালোকে নখাবলৈ যাবা? আমিয়ে নহয়, ঘৰৰ সবকে মাতিছে। একেটকো মাতিছে। এবাৰ যামে আৰু নজয়ে হেনো নখোৱাত থাকিব লাগিব। অ'বো, মই যাব লাগিব নেকি? অ, তুমি আকৌ কিয় নাযাবা? ঘৰৰ সবকে মাতিছে যেতিয়া সবেই যাব লাগিব। মোৰ পাই লাজে লাগিব। ইয়ো, নখোৱাত আকৌ লাজ লাগিবলৈ কিহৰ কথা আছে? তাৰ মানে তুমি ধৰিব পৰা নাই। হ'ব দিয়া, যাম। আগতে এবাৰ চাবলৈ পাম। হা? কেতিয়া যাবা? এহে অহা দেওবাৰে। অহা দেওবাৰে? বৌয়ে বৌক কৈছো। হা? অ, এইজনী কিনো কথাবোৰ কৈ একো ধৰিব নোৱাৰি পায়। বিয়া হলে যে দৰাৰ ঘৰত কি কৰিব নহয়। কৃতজ্ঞতা স্বীকাৰ কৰি থাকিম। আগুনত মানে আগুনটো শেষেই হব হল, তহঁতক দেউতাই গাঁৱলৈ মাতিছে, তই নবোৱাৰীক দেখুওৱা নাই, সেইকাৰণে বুঢ়া খঙত উতলি আছে। কি? এতিয়া কি গাঁৱৰ ঘৰলৈ যাব লাগিব? নোৱাৰিম দেই, একদম নোৱাৰিম দেউতা। ইমান ধূলি গাঁৱত সন্ধ্যাৰ পটককৈ কিবা এটা হৈ গ'লে কোনে ৰিস্ক ল'ব? এই, এইখন গুৱাহাটীতকৈ গাঁৱত ধূলি বহুত কম, আৰু তহঁতে গ'লেহে দেউতাই নখোৱা পাতিম বুলি কৈছে, লগত আমিও যাম। অ' নাই নাই নাই, নহ'ব, মানে কথা হ'ল এনেকুৱা, এই কালি সন্ধ্যাহঁতৰ মাকে ফোন কৰিছিল, সিহঁতৰ ঘৰতো বোলে ন খাবলৈ লৈছে, আৰু ন যোৱাই বোলে ন খোৱাত থাকিবই লাগে, সিহঁতৰ এটা নিয়ম আছে। ন যোৱাই ন খোৱাত থাকিব লাগিব বুলি ক'ত লিখা আছে? হা, শুন, অহাবাৰ তাত খাবি। প্ৰথমতে বোৱাৰীয়ে গৈ দেউতাক সেৱা কৰাটো বেছি প্ৰয়োজন। দেউতা, কথাটো বুজিবলৈ চেষ্টা কৰা না, মানে সন্ধ্যাই মনত দুখ পাবতো, আৰু তাই মনত দুখ পোৱা কাম মই কৰিব নোৱাৰো, মুঠতে তাই এলেং মৰালে যাবই আৰু লগত ময়ো যাম। আচ্ছা, তাৰ মানে ন দৰা ন কইনা আমাৰ গাঁৱলৈ গ'লে ধূলি লাগিব? সেই একেই, ন দৰা ন কইনা এলেং মৰালৈ শহুৰেকৰ ঘৰলৈ গ'লে ধূলি নালাগে। শুন, মোৰ একদম ফাইনেল ডিচিজন, অহা দেওবাৰে আমি গাঁৱলৈ যাম, বৰাদেউ কোৱা আছে তেখেতো আমাৰ লগতে যাব। এনেকে কেন্দ্ৰই ৰাজ্য চৰকাৰৰ ওপৰত জাপি দিয়া দি সিদ্ধান্ত তুমি মোৰ ওপৰত জাপি দিলেই নহ'বতো। প্ৰথমে সিদ্ধান্ত ল'বা, তাৰপিছত জনাবা, তাৰপিছত মই কি কৰোঁ ভাবি চাম। আচ্ছা শুনা, আমি এলেংমৰালৈ যাম, আমাৰো এটা স্বাধীনতা বোলা বস্তু আছেতো। ঐ স্বাধীনতা সেনানি, কথাটো বুজিবলৈ চেষ্টা কৰ, দেউতাই মনত কষ্ট পাই আছে অ, ইমান দিন হ'ল বোৱাৰীজনীক দেখা নাই, তাতো বহুত দুখ লাগি আছে, এতিয়াই নগ'লে কথাবোৰ বৰ বেয়া হ'ব। নহয়, সন্ধ্যাৰ মাক বাপেকেও বেয়া পাব নহয়। না শুনা, মই এতিয়া ডিচিশ্যনটো দি নিদিওঁ, সন্ধ্যা যলৈকে যাওঁ বুলি কয় মই তালৈকে গুচি যাম। অহ, হেৰি নহয়, এই মানুহক ঘৰ ভাড়ালৈ দিওঁতে অলপ মন কাণ দিবা, কি ফালতু মানুহক সেই কেঁচা ঘৰটো দি দিছা? ফৰ ইয়'ৰ কাইণ্ড ইনফৰমেশ্যন, তোক জনাবলৈ পাই মই বৰ সুখী হৈছোঁ, লগতে আনন্দিত হৈছোঁ যে সেইহাল মানুহক ভাড়া দিছিলে তোৰ পৰিবাৰে। অঁ নাই নাই, ঠিকে আছে ঠিকে আছে, তেনেহ'লে ঠিকে আছে, ঘৈণীয়েকে দিয়াৰ কাৰণে ঠিকে আছে। ই বাৰু তিৰোতা হেৰুৱা হৈ গ'ল নেকি? চি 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 চি, কি নিৰ্লজ্জ ল'ৰা জন্ম দিলোঁ। প্ৰণাম বাবা। কুশল হওক ধনে ধানে ৰূপে যৌৱনে, জয় জয় মই মই। ঐ, তই নাথ হয় না নহয়? হয়, মই সেই নাথ নহয়, এই নাথ অলপ বেলেগ। তই মিঠাই কি পিন্ধিছা? ব্ৰহ্মণী, মই নিজকে সলনি কৰিছোঁ, ভগৱানৰ ওচৰত নিজকে সমৰ্পণ কৰি দিছোঁ, সকলোৰে মংগল হোৱাটোৱেই মোৰ একান্ত ইচ্ছা। ঐ নাথ, তোৰ মুখত ইমিখা কথা ভাল শুনা নাপায়, তই যিমান মিঠা পাপ কাম কৰিছা নহয়, দহটা গাহৰি মাৰি দহখন গাঁৱত ঘোচ খোৱালেও তোৰ পাপ কম নহয়। বুজিছে ব্ৰহ্মণী, আপুনি একো নাজানে, আপুনি অজ্ঞ, এয়া ধৰ্মৰ মহিমা, আপুনি যিমানেই পাপ নকৰক কিয় গংগাত এটা জুবুৰ মাৰি দিয়ক, পাপ খণ্ডন হৈ যাব। সেইবাবে মই ঘৰতে থকা গংগাৰ জল অকণমান পানীত মিহলাই গা ধুই দিলোঁ, বাছ পাপ খণ্ডন হৈ গ'ল, এতিয়া মই ভগৱন্তৰ ভক্ত,
হেনেকাও পাপ নোহোৱা হৈ যায়। সেইকাৰণে মানুহমিখা ইমান পাপ কাম কৰে। ঐ হেঁতৰহে চোন উন্নতি হয়। এৰা ভৱনী, মানুহবোৰৰ পাপ নাইকিয়া কৰিবৰ বাবে মই পাপমোচন যজ্ঞ পাতিম আৰু এটা মন্দিৰ নিৰ্মাণ কৰি আপুনি মোক সহায় কৰিবনে? অঁ কেনে কৰিম, তই ইমান ভাল কাম কৰিব ওলাইছা। ধন্যবাদ, ওলাব, দুয়ো ৰাইজৰ ওচৰলৈ যাম, সহায় বিচাৰি। মইতো অকলে পাতিব নোৱাৰিম, ৰাইজে সহায় কৰিলে কিবা এটা হ'ব। অঁ তইতো তোৰ নিজৰ কাৰণে কৰিব খোজা নাই, ৰাইজৰ কাৰণেহে কৰিব খুজিছা। ঠিকেই, আজি মই ৰচিদ বহী কেইখন লৈ নাহিলো, মানে ৰংপুৰ প্ৰেছৰ মানুহে ৰচিদ কেইখন দিয়াই নাই। আমাৰ সৰু সৰু কামবোৰ পাত্তাই নিদিয়ে, কাইলৈ যাম, সকলোৰে ওচৰলৈ যাম। ঐনাথ ওলাবি, তোক দেখা পাই মই বিৰাট ভাল পাইছো, তোক মই আগতে বিৰাট বেয়া পাইছিলো, তই বহুত বেয়া কাম কৰিছা নহয়, এতিয়া ভাল পাইছো, বুজি পাইছা? মই মানুহ বেয়া নাপাওঁ, মই কাকোৱে বেয়া নাপাওঁ, কিন্তু মানুহে কৰা কাম নিশাক মই বেয়া পাওঁ, ভাল কাম কৰিলে ভাল পাওঁ, তোক মই এতিয়া বহুত ভাল পাইছো। ধন্যবাদ ব্ৰহ্মণী, ওলাব, আমি একান্ত মনে বহি কথাবোৰ আলোচনা কৰিম ৰাইজৰ কল্যাণৰ বাবে। হ'ব দে, মই এতিয়া যাওঁ, বহুত কাম আছে, তই ৰচিদ বহীখন লৈ ওলাবি, মই যাওঁ দে। ভাল বাৰু। আপুনি আপুনিহে সময়লৈকে ৰৈ থাকে, শুনক মই একদম ৰেডি, ডাঙৰ গাড়ী এখন লাগিব, আমি ছটা মানুহ যাম, অৰ্চনাক অকলে ঘৰত থৈ যাব নোৱাৰি, বুজিছে নাই, তাইক লৈ যাব লাগিব, আৰু আপুনি বৰাদেউক ক'লে নাই, বৰাদেউক আপুনি এতিয়ালৈকে কোৱাই নাই চাগে, নহয়নে? আৰু চাওক মান ধৰা বস্তুখিনি কিন্তু লৈ যাব লাগিব, বাকী বস্তুবোৰ বাদ দিলো বাৰু, দেউতাই কমচে কম ভাল পাব লাগিব ন। হ'ল, উদ্ধাত্ত ভাষণ শেষ হ'ল, ঐৰা দেওবাৰৰ প্ৰগ্ৰেমটোত খেলি মেলি লাগিছে। কিহৰ খেলি মেলি? দেউতাৰ তাত চব ৰেডি হৈ আছে, ন খাবলৈ গাঁৱৰ বহুত মানুহক মাতিছে, কৈছে গোহাঁই মতা নাই, ভকতীয়া নয়ে হ'ব বোলে, এই ভূঞা হাতৰ যে হৰেণ ডেকা নে কি তেখেতক মাতিছে, তেখেতৰ হাতে বোলে চবৰে চলে। আৰা সেইখিনি মই বুজিছো, কিন্তু ইয়াত কিন্তু কি কথাটো আছে? আরে মইতো নারায়ণহঁতক হাঁহৰ কথা কৈছিলোঁ, ভকতীয়া হোৱাৰ বাবেহে মাংস নচলে। ঐৰা মাংস খাবা, কথাটো কমপ্লিট শুনি লোৱা, তোমাৰ লৰা বোৱাৰী এলেংমৰালৈ যাব ন খাবলৈ। অ যাওক, সেইটো কি ডাঙৰ কথা জানো, মাকৰ ঘৰলৈ যে যাবই, তাত আপত্তি কৰিবলৈ কিহে পালে? মই আপত্তিও কৰা নাই, চিন্তাও কৰা নাই, দৰকাৰ হলে আমিও লগত যাম। হয়নে? এলেংমৰালৈ যাবলৈ একেবাৰে ঠেং দাং খায়েই থাকে তেখেতৰ, হেৰি সেইবিলাক একো নাই আৰু, এতিয়া ফুল মৰহি শুকাই টুটুৰা মৰা নিচিনাকে সেইবিলাকো শুকাই টুটুৰা মাৰিলে, বাদ দিয়ক আৰু। হেৰা কথাবোৰ সম্পূৰ্ণকৈ শুনিবা নে কি? এই মানুহবোৰ মানে যি কৰা কথা পিছৰ গম পাব নহয়। এই বকচোন, ইমান উফাই ডাং মাৰিব লাগে কিয়? আপুনি যাওক, মই আপোনাক বাধা দিয়া নাই নহয়, আপুনি এলেংমৰালৈ যায় কলৈ যায় কৈ থাকক, আপুনি বুঢ়া হ'ল আৰু সেইবিলাকো বুঢ়ি হ'ল, মোতকৈও বেছি বুঢ়ি, তাকেহে মনত পেলাই দিছো। হেল্ল' হেল্ল' মাইক টেষ্টিং, এশবাৰ যাম, হাজাৰবাৰ যাম, আৰা সিহঁতে ৰবিবাৰে যাব ওলোৱা কাৰণেহে মোৰ খং উঠিছে। কি দেওবাৰে কেনেকৈ যাব, দেউতাইতো চব যা যোগাৰ কৰিলেই, সেইবাবেইতো চিঞৰ বাখৰ কৰিছো, লৰাই নামানে, সি বোলে নিৰ্লজ্জই শহুৰেকৰ ঘৰলৈ যাবই। যাওঁ বুলি ক'লেই নহ'ব নহয়, ককাকেইটাক কিমান মৰম কৰে, তাৰ কাৰণে মৰিব পাৰে, সেই ককাকটোক নেওচি সি শহুৰেকৰ ঘৰলৈ যাব। এৰা তোমাৰ ল'ৰা কোনে বুজাব, হে শহুৰেকৰ ঘৰৰ প্ৰতি তাৰ ধাউতিটো অলপ বেছি, যি কৰা কৰিবা, মই মুঠতে গাড়ীৰ কথা কৈ দিওঁ, এই জ্যোতিষ কলিতাৰ ভানখন নিব নোৱাৰি, একেবাৰে বহুত ঠেকেচনে খাব লাগিব আৰু বহুত সময় লাগিব। এই হেৰি কৰক, এই বুবু পাণ দোকানীৰ মবিল নে কিবা এখন যে আছিল, এবাৰ যে গৈছিলোঁ আমি, বেয়া নহয় বুজিছে? তেৰিকা মবিল নহয় অ', মৰি গ'ল, এই কিবা বোলে নে মবিলিও, হ'ব দিয়া মই খবৰ কৰিম, তুমি মুঠতে এই সমস্যাটো সমাধান কৰা। তাকে বুজিছেনে, একেদিনাইনো পেলাব লাগেনে, দেউতাই সি নগ'লে বৰ বেয়া পাব জানেনে। ডেফিনেটলি। এই বৰাংকলৰ ঘৰৰ পৰা আহোঁ, কিবা নিমন্ত্ৰণ এটা দিবলৈ আছে। নিমন্ত্ৰণ?
কিহুন নিমন্ত্রণ হা মোক যি জনাও নাই ও খরবরা দিব পারা কারণে রিলেশন একদম বাদ দিলা খুব বয়া বসু হা হে হব হে আপনি সেন্টি ফালিব না লাগে সেন্টি মাস্টার আমার ঘর একু পতা নাই নহয় তোমার ঘর তাকু পাতা নাই কিন্তু নিমন্ত্রণের কথা শুনলু যে নিমন্ত্রণ মানে আমার ইয়াত নহয় নিমন্ত্রণটো হয়েছে এলেং মরা তাত নখা পাতিছে তাকে মাতিছে আর আমাক নতুন যে বড়া অঙ্কলকে এবার লগ ধর যাও বলে আহিল আরে এলেং মরা প্রোগ্রাম তাতে আর নখা ওরা মুখ্য মাতা না হেতু হে মুজি না পলো ওরা এলেং মরার লগত তোমার একটা আত্মার সম্পর্ক আছে আপনার কি আত্মার সম্পর্ক আছে মোর ভালকে জানা আছে এনেকা এডালমান মোর বিয়াত খাই লৈ যিখন কৈ থৈ আহিছে আপুনি এতিয়াও কোনো কোনোৱে মোৰ আগত বকলিয়ে থাকে গম পাইনে এতিয়া আকৌ লৈ গৈ মোৰ মান সন্মান মই শেষ কৰিব নোৱাৰোতো ওৰা মানুহ গিলাখানে অলপ বেছি কৰিছে নেকি মই ইমান বদনামী হৈ গলো না যাবাক লৈ বিৰাট মন আছিল হা যাব নোৱাৰিব হা মানে এইটো দিনৰ ন আপোনালোকে আকৌ ৰাতি ন খাইহে ভাল পায় সেইটো কাৰণে আপোনালোকে ইয়ালৈ যাব নোৱাৰিব তাৰোপৰি এবাৰ কি হৈছে গম পাই ন যোৱাই যামতো সিহঁতৰ ঘৰত বিৰাট কাৰবাৰ মানে উচ্চ ন যোৱা তামাম আদৰ হা একবার মৌ ন যোৱা হয় সৌতৰ ঘৰত গেলো তো ওৰা কৈছো নহয় হাকে দিন মই থিয় হবই নোৱাৰো থিয় হবলৈ নাপালে বগল দাদা ময়ো থিয় হবলৈ নাপাম নেকি তোমাৰ হেনাই নহয় নহয় মোৰ মোৰ মানে মই ন যোৱাই বেছি নহয় চবেই গম পালাক চবেই গম পাই এইটো আল্লাহ মুঠতে চবুৰে পৰা অলপ লওঁতে লওঁতে এতিয়া মই গেলি গাঁৱৰ মানুহ একেবাৰে ভৰ্তি হৈ যায় কি কৈ জানো চবে আটা ভৰি কৈ অ মতা শিপিনী দাদা মোকো তেনেকৈ দিব নেকি আকৌ তুমি নাখাওঁ বুলি জানেতো তুমি কিন্তু লগতে হজমলা জাতীয় বস্তু লগত লৈ যাবা অ'ৰা বহুত আদৰ সাদৰ কৰবতো অ এই আদৰ সাদৰ কিন্তু পুৰণি হৈ গলি নাপা ঠিকে ইমান আদৰ সাদৰেৰে মই গাঁৱলৈ যাম নাযাওঁ দাদা ওলাবহে যায় যদি মই নাযাওঁ দা ছুটি নাপামা পৱনক যদি তুমি লগ পোৱা অবাজি সৰু হোটেল অলপ দিব থবা কৈছি সৰু হোটেল মানে আৰু পৱনে বুজি পাব দা এইটো আমাৰ আণ্ডাৰষ্টেণ্ডিং আছে সৰু হোটেল মই বৰাংক লগ কঠিয়া দেউতাকো বুজাব লাগিব আগবঢ়ালে বিস্ক ফার্মৰ টপ গোল বিস্কুটত চীজৰ আসল সোৱাদ আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ স্কাল্প প্লাছ এক্সপাৰ্ট এণ্টি ডেণ্ড্ৰফ শ্বেম্পু খাটেহি গন বাউলি মিউচুৱেল ফাণ্ড সহি হে মুথুট ফাইনেন্স এইটোৱে আসল গোল্ড লোন এয়াৰটেল প্ৰিপেইড প্ৰমিছ 448 70 দিনৰ বাবে ইউনিবিক কুকিজ Hawkins, Himalaya Neem Face Wash, Manforce Condom, Nestle Milky Bar, Lay's, Love to Love It, Dinosaur, Pehli Jhalak Kare, Khubsurat Asar, Horlicks, Lotus White Glow, Doritos, Aru, Bazaar's Pea.